নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আৰু এটা নতুন ভিডিঅ'লৈ। আজি আপোনালোকক আৰু এটা ধুনীয়া এপৰ বিষয়ে জনাম, যিটো এপছৰ দ্বাৰা আপোনালোকে আপোনালোকৰ হোৱাটছএপৰ প্ৰফাইল পিক হওক, ফেচবুকৰ প্ৰফাইল পিক হওক, আপোনালোকে ধুনীয়াকৈ কাৰ্টুনৰ নিচিনা আপোনালোকে কৰিব পাৰিব। ঠিক আছে বন্ধুসকল, আপোনালোকে হয়তো বহুতেই জানে যে আজিকালি ট্ৰেণ্ডিঙত চলি আছে যে আপোনালোকে কাৰ্টুন এপ, অৰ্থাৎ কাৰ্টুনৰ নিচিনা আপোনালোকে ফটো ডিপি কেনেদৰে লগাব পাৰিব। আপোনালোকে বহুতে দেখিছে, বহুতে আপোনালোকৰ লগৰবোৰে হয়তো লগাই থৈছে। আপোনালোকে কেনেদৰে বনাব, মই আজি এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম। সেই এপ্লিকেশ্যনটো আপোনালোকে ইনষ্টল কৰি আপোনালোকে ধুনীয়াকৈ এনেকুৱা ধৰণৰ ফটো বনাব পাৰিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমতে আপোনালোকক কৈ থওঁ, এপ্লিকেশ্যনটোৰ নাম হৈছে টুনেপ। ঠিক আছে, এই এপটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব। আপোনালোকে প্লে ষ্ট'ৰত ডাইৰেক্ট চাৰ্চ কৰিলে আপোনালোকে পাই যাব, নহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে লিংক পাব, তাৰ পৰা গৈ আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰিব। ফাৰ্ষ্ট আপোনাৰ ডাউনলোড কৰাৰ পিছত আপোনালোকে ইণ্টাৰফেচটো অলপ বেলেগ দেখিব। তাত আপোনালোকে কি কৰিব লাগিব, এলাউ কৰিব লাগিব। এলাউ কৰি দিয়াৰ পিছত অলপমান দুই তিনিবাৰ এলাউ কৰিব লাগিব, পাৰ্মিশ্যন। তাৰপাছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখাব। ইয়াতে আপোনাৰ গেলাৰী অপশ্যন পাব আৰু কেমেৰা মাৰিব পাৰিব। গেলাৰীত গৈ আপোনালোকে য'ত আপোনালোকৰ ফটো আছে আপোনালোকে তাত গৈ চিলেক্ট কৰি ল'ব পাৰিব। চিলেক্ট কৰি লোৱাৰ পিছত এনেদৰে চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে যোনখিনি আপোনালোকে ক্ৰপ কৰিব, যোনখিনিৰ পৰা আপোনাক লাগে সেইখিনি আপোনালোকে ইয়াতে অট'মেটিক আহিব। অহাৰ পিছত আপোনালোকে অলপ আপোনালোকৰ মানে যিটো কাষ্টমাইজ আপোনালোকে কৰিব পাৰে, কোনখিনিৰ পৰা আপোনালোকে কৰিব বিচাৰে। ঠিক আছে, এনেদৰে কৰি আপোনালোকে ওপৰত যিটো দেখিছে হোৱাটছ ইন দেখিছে, শুদ্ধ চিনটো দেখিছে, ইয়াতে ক্লিক কৰি দিব। ইয়াতে অলপ লোডিং হ'ব এনেদৰে। মানে এইটো আপোনাৰ যিটো ফটোটো হয় এইটো কাৰ্টুনৰ ষ্টাইলত হৈ গৈ আছে। আপোনালোকে ইয়াতে চাওক, যিবিলাক দেখিছে এইটো হৈ গৈছে। চাওক, এইটো কাৰ্টুন, আপোনাৰ যিটো মোৰ ফটোখন আছিলে এখন কাৰ্টুন পিকচাৰ হৈ গৈছে। ইয়াতে দেখাইছে আপোনালোকৰ টুনেপ, কিন্তু ইয়াতে আপোনাৰ 3 দিনৰ কাৰণে আপোনালোকে ফ্ৰীকৈ আপোনালোকে 3 days দেখিছেনে, 3 days ফ্ৰী ট্ৰায়েলৰ কাৰণে আপোনালোকে 3 days আপোনালোকে ইউজ কৰিব পাৰিব। 3 daysত আপোনালোকে যিমান ফটো বনাব পাৰিব, কিন্তু তাৰ পিছত আপোনালোকে কোনো ধৰণৰ ফটো বনাব নোৱাৰে, কাৰণ আপোনালোকে তাৰ কাৰণে আপোনালোকে পে'মেণ্ট কৰিব লাগিব 1799 পাৰ ইয়েৰ। ঠিক আছে, এবছৰত আপোনাৰ 1799 মানে 1800 টকা আপোনালোকে পে' কৰিব লাগিব। কিন্তু আপোনাৰ 3 দিনৰ কাৰণে আপোনালোকে ফ্ৰী পাব। 3 দিনৰ কাৰণে আপোনালোকে কি কৰিব পাৰিব, ডাউনলোড কৰি ল'ব পাৰিব আপোনালোকৰ যিখন ফটো বনায়। ঠিক আছে, আপোনালোকে 3 দিনৰ কাৰণে আপোনালোকে ট্ৰায়েল ভাৰ্চনত ক্লিক কৰি আপোনালোকে ধুনীয়াকৈ বনাই ল'ব। ঠিক আছে, ইয়াৰ পিছত আপোনালোকে ছেভ কৰি দিব। ছেভ কৰি দিয়াৰ পিছত আপোনালোকৰ ফটোখন ৰেডি হৈ যাব। ঠিক আছে, যদি ভিডিঅ' চাই ভাল পাইছে এটা লাইক কৰিব, চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় এই চেনেলটোৰ জৰিয়তে চাই থাকিব পাৰিব। তেনেহ'লে আজিলৈ ইমানেই, আৰু নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ। তেতিয়াহ'লে